নমস্কাৰ মই বৰ্তমান উপস্থিত আছোঁ নেহেৰু ষ্টেডিয়ামত আৰু নেহেৰু ষ্টেডিয়ামত লাচিতৰ 450 বছৰীয়া জন্মজয়ন্তীৰ প্ৰাক্ষণত ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা ক্ৰীড়াৰ যুৱ কল্যাণ বিভাগে আয়োজন কৰিছে পৰম্পৰাগত খেল ধেমালি বিৰজালিছ মূলক আছে ভাৰ্গৱ ভাৰ্গৱে ৰখাব ইয়াৰ সমগ্র পৰিবেশ ইতিমধ্যে গুৱাহাটীৰ কেবাখনো বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে খেলত অৱতীৰ্ণ হৈছে আৰু দেখা পোৱা গৈছে ৰছীটনা খেল ইয়াতে চলি আছে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে তেখেতসকলে আহি পেলাই ইয়াতে ভিৰ কৰিছে আৰু লোকে লোকাৰণ্য হৈ পৰিছে নেহেৰু ষ্টেডিয়ামৰ বাকৰি আৰু পৰম্পৰাগত খেল খেলিবলৈ পাই বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকল উৎসাহিত হৈ পৰিছে যিহেতু লুপ্তপ্ৰায় অৱস্থাত থকা কিছুমান খেল যুৱ কল্যাণ আৰু ক্ৰীড়াৰ যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা লাচিত দিৱসৰ জন্মজয়ন্তীৰ লগত সংগতি ৰাখি পেলাই তেখেতসকলে এই পত্ৰিকাসমূহ আয়োজন কৰিছিলে নিশ্চয়কৈ অসমৰ 35খন জিলাত এই পত্ৰিকাসমূহ চলিব আৰু দেখা পোৱা গৈছে যে ভিডিঅ' জালি ভাৰ্গৱে দেখাই আছে বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে ৰছীতলা খেলত অংশগ্ৰহণ কৰিছে কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে 35খন জিলাত এই খেল অনুষ্ঠিত হৈছে ভিডিঅ'জালিচ ভাৰ্গৱে দেখাইছে সমগ্ৰ পৰিৱেশ ইতিমধ্যে এগৰাকী চকুত গামোচা বান্ধি হাত ধৰিবৰ কাৰণে এগৰাকী ছাত্ৰী আমি দেখা পাইছোঁ তেখেতে আৰু খন্তি সময়ৰ পাছতে হয়তো হাতৰ খেলত অৱতীৰ্ণ হ'ব বিভিন্ন বিদ্যালয়ৰ ছাত্ৰী ছাত্ৰীসকলে ইতিমধ্যে ভিৰ কৰিছে এই নেহেৰু ষ্টেডিয়ামৰ বাকৰিত আৰু বিভিন্ন বিদ্যালয়ৰ ছাত্ৰীসকলে পৰম্পৰাগত খেলৰ মাদকতা লৈছে তোমালোক ক'ৰ পৰা আহিছা কামৰূপ একাডেমি স্কুলৰ পৰা কেনেকুৱা লাগিছে ইয়াত পৰম্পৰাগত খেল চলি আছে বহুত ভাল লাগিছে কিবা খেলিলানে খেলা নাই মানে এতিয়া খেলিম খেলিবা কি এগৰাকী ছাত্ৰ ছাত্ৰী আহিছে আমাৰ টোটেল 200 তোমালোকে স্কুলতো খেলা নে ঘৰত খেলা নে ইয়াত প্ৰথম খেলিছা আমি ঘৰতো খেলোঁ স্কুলতো খেলোঁ বৰ্তমান সময়ত সেই খেলসমূহ লুপ্তপ্ৰায় হৈ গৈছে লাহে লাহে নাইকিয়া হৈ গৈছে গতিকে আকৌ অসম চৰকাৰৰ ফালৰ পৰা আকৌ সেইখিনি প্ৰমোট কৰা হৈছে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে মানে 3 বছৰ পিছত খেলি আছোঁ বহুত ভাল লাগি আছে তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম পবিতা ৰাভা বহুত ভাল লাগিছে ভিডিঅ'জালি ভাৰ্গৱে দেখাব এই মুহূৰ্তত হাঁ চকুত গামোচা বান্ধি হাঁহ ধৰা প্ৰতিযোগিতা আৰম্ভ হৈছে দুগৰাকীকৈ ছাত্ৰ ছাত্ৰী ইয়াতে অৱতীৰ্ণ হৈছে ভিডিঅ'জালি ভাৰ্গৱে দেখাইছে সমগ্ৰ পৰিৱেশ ইতিমধ্যে আমি দেখাই আছোঁ নেহেৰু ষ্টেডিয়ামৰ পৰিৱেশ আৰু বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে গেলেৰীত আহি ভিৰ কৰিছে পৰম্পৰাগত খেল তেখেতসকলে উপভোগ কৰিছে দেখা পোৱা গৈছে যে ক্ৰীড়া যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত ইতিমধ্যে নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত হৈছে পৰম্পৰাগত খেল আৰু যিহেতু ৰাতিপুৱাৰ পৰা ইয়াত অনুষ্ঠিত হৈছে কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াতে অংশগ্ৰহণ কৰিছে ভিডিঅ'জালিচ ভাৰ্গৱে দেখাব গেলাৰীৰ পৰিৱেশ ইতিমধ্যে কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে ভিৰ কৰিছে আমি তেখেতসকলৰ মনৰ ভাৱ জানিবৰ কাৰণে চেষ্টা কৰিম কোনখন বিদ্যালয়ৰ পৰা আহিছে আৰু তেখেতসকলে কিদৰে উপভোগ কৰিছে পৰম্পৰাগত খেল ধেমালি আমি সমগ্ৰ বিষয়সমূহ তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে খেল উপভোগ কৰাত ব্যস্ত হৈ পৰিছে তোমালোক তোমাৰ নামটো কি তুমি ক'ৰ পৰা আহিছা মোৰ নাম শ্ৰী অনামিকা মণ্ডল মই শিলপুখুৰী শ্ৰেণীকুঠিৰ পৰা আহিছোঁ কেইজন আহিছে ছাত্ৰ ছাত্ৰী তোমালোকৰ বিদ্যালয়ৰ আমাৰ বিদ্যালয়ৰ আহিছে খেল খেলিছা নে তুমি নে চাই আছা নাই খেলা নাই চাই কৰিছা সমৰ্থন কৰিছা কেনেকুৱা লাগিছে পৰম্পৰাগত খেল ধেমালি এটা অনুষ্ঠিত হৈছে ভাল লাগিছে ভাল লাগিছে তুমি ঘৰত খেলা নে অ খেলোঁ কি খেল খেলা ঘৰত ঘৰত দৌৰা দৌৰি লুকা ভাকু এইবিলাক তোমাৰ নামটো কি প্ৰাৰ্থনা ডেকা কেনেকুৱা লাগিছে ভাল লাগিছে খেলা নে তুমি পৰম্পৰাগত খেল ধেমালি খেলোঁ ইয়াতে কোন কোন আহিছে তোমালোকৰ ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰী আহিছে চাগে ক'ব লাগিব যে তেখেতসকলে উপভোগ কৰাত ব্যস্ত হৈ পৰিছে নিজ বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতসকলক উপভোগ কৰিবৰ কাৰণে তেখেতসকলক চাবৰ কাৰণে ইতিমধ্যে ব্যস্ত হৈ পৰিছে ভিডিঅ'জালিচ ভাৰ্গৱে দেখাইছে সমগ্ৰ পৰিৱেশ আমি সম্ভৱ হ'লে আকৌ ওপৰলৈ যাবলৈ চেষ্টা কৰিম গেলাৰীত যাবলৈ চেষ্টা কৰিম ইতিমধ্যে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আহি পেলাই ভিৰ কৰিছে ভাইটি তুমি আৰু নামটো কি তুমি ক'ৰ পৰা আহিছা মোৰ নাম মোহাম্মদ মিৰজান আলী মই কামৰূপ একাডেমীৰ পৰা আহিছোঁ খেলিছা নে চাই আছা মানে চাই আছোঁ এতিয়ালৈ খেলা নাই খেলিবা কি খেলিবা ফুটবল খেলিম ফুটবল খেলিবা অঁ ইয়াতে বোধহয় ফুটবলটো হোৱা নাই পৰম্পৰাগত খেল হৈ আছে কেনেকুৱা পৰম্পৰাগত খেলসমূহ যিসমূহ লুপ্তপ্ৰায় অৱস্থাত আছে বৰ্তমান সময়ত অসম চৰকাৰৰ তৰফৰ পৰা ইয়াতে প্ৰমোট কৰা হৈছে বা খেলাবলৈ চেষ্টা কৰা হৈছে কেনেকুৱা লাগিছে ভালে লাগিছে এনজয় কৰি আছোঁ এনজয় কৰি আছোঁ নিশ্চয়কৈ ক'ব লাগিব তেখেতসকলে উপভোগ কৰি আছে বুলি উল্লেখ কৰিছে বিভিন্ন উল্লাস আনন্দ উল্লাস মুখৰিত হৈছে তোমাৰ নামটো কি ক'ৰ পৰা আহিছা শিলপুখুৰী কেনেকুৱা লাগিছে এটা পৰম্পৰাগত খেল ধেমালি ট্ৰেডিশ্যনেল স্পৰ্টছ ইয়াতে খেলা হৈ আছে তোমালোকে উপভোগ কৰি আছা অ বহুত ভাল লাগিছে বহুত ভাল লাগিছে বহুত
আৰু ইয়াতে খেলি মানে চাই আছে খেলি মই চাইও আছো সব কৰি কি কি খেল খেলিবা জি জি হয় মুনমি গগৈ কেনে কো লাগিছে বল ভাল লাগিছে খেলি এটা উকি হৈ যাব লাগে এটা সিউৰি দিয়া গুটেখিন আ নিশ্চয়কৈ কব লাগিব যে তেখেতে কলে আনন্দ উল্লাসত মুখৰিত হৈছে ইতিমধ্যে তেখেতে কলে সে কব লাগিব যে তেখেতে কলে আনন্দ উল্লাসৰ মাজেৰে পৰম্পৰাগত খেল ধেমালি আয়োজন পৰম্পৰাগত খেল ধেমালি উপভোগ কৰিছে আৰু ক্ৰীড়াৰ যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা যি পদক্ষেপ গ্ৰহণ কৰিছে সেই নিতান্তই প্ৰশংসনীয় যিহেতু বৰ্তমান সময়ত কেবাবিধি অসমৰ লুপ্তপ্ৰায় অৱস্থাত আছে অসমৰ পৰম্পৰাগত খেল ধেমালি শেষ হ'ল পুনৰ উজ্জীৱিত কৰাৰ কাৰণে লাচিত দিৱসৰ লগত সংগতি ৰাখি যি পদক্ষেপ গ্ৰহণ কৰিছে সেই নিতান্তই আৱশ্যকীয় বা নিতান্তই প্ৰশংসনীয় টেকেলি ভঙা প্ৰতিযোগিতা ইতিমধ্যে আৰম্ভ হৈছে ভিতৰতে ভাৰ্গৱে দেখাব এগৰাকী কেইবাগৰাকী প্ৰতিযোগী ইতিমধ্যে টেকেলি ভাঙিবৰ বাবে চকুত গামোচা বান্ধি ইতিমধ্যে টেকেলি ভাঙিবৰ বাবে আহি আছে আৰু তেখেতসকলে লাইন পতা পৰিলক্ষিত হৈছে ইতিমধ্যে টেকেলি ভঙাৰ যি পৰম্পৰাগত খেল আছে অসমৰ সেই লুপ্তপ্ৰায় খেলবিধ আকৌ পুনৰুজ্জীৱিত কৰিবৰ বাবে ইতিমধ্যে বিভিন্ন বিদ্যালয়ৰ পৰা সমাগম হোৱা খেলুৱৈসকলে বা ছাত্ৰ ছাত্ৰীসকলে আহি পেলাই ইয়াতে ভিৰ কৰিছে আৰু লাচিত দিৱসৰ লগত সংগতি ৰাখি পেলাই ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে যি পৰম্পৰাগত খেল ধেমালি আয়োজন কৰিছে ইয়াতে টেকেলি ভঙা প্ৰতিযোগিতাও সংলগ্ন কৰা হৈছে আৰু দেখা পোৱা গৈছে এগৰাকী প্ৰতিযোগী ইতিমধ্যে আহি আছে দেখা পোৱা গৈছে তেখেত ভাঙিবৰ বাবে চকুত গামোচা বান্ধি ইতিমধ্যে হাতত এডাল লাখুটি লৈ তেখেতে উদ্যত হৈছে ভিডিঅ'জনী ভাৰ্গৱে দেখাই আছে ইয়াৰ সমগ্ৰ পৰিৱেশ পৰম্পৰাগত যি খেল আছে সেই খেল ধেমালিক পুনৰুজ্জীৱিত কৰিবৰ বাবে ইতিমধ্যে অসম চৰকাৰ বা যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা যি পদক্ষেপ গ্ৰহণ কৰিছে সি নিশ্চয় শলাগিবলগীয়া ভিডিঅ'জনী ভাৰ্গৱে দেখাই আছে ইয়াৰ সমগ্ৰ পৰিৱেশ ইতিমধ্যে কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে শাৰী পাতি থিয় হৈ পৰিছে কণ কণ ছাত্ৰ ছাত্ৰীসকলো আছে ইতিমধ্যে দেখা পোৱা গৈছে যে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী ইয়াতে সমাৱেশ ঘটিছে ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাইছে সমগ্ৰ পৰিৱেশ আৰু এগৰাকী ছাত্ৰীয়ে ইতিমধ্যে চকুত গামোচা বান্ধি পেলাই তেখেতে টেকেলি ভাঙিবৰ বাবে ইতিমধ্যে উদ্যত হৈছে হাতত এডাল লাঠি লৈ পেলাই পৰম্পৰাগত খেল যি অসমৰ পৰম্পৰাগত খেল টেকেলি ভঙা সেই টেকেলি ভঙা খেল খেলিবৰ বাবে ইতিমধ্যে উদ্যত হৈ পৰিছে ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাইছে সমগ্ৰ পৰিৱেশ ইতিমধ্যে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে টেকেলি ভঙা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে সমান্তৰালভাৱে ইফালে চলি আছে ৰচিতনা খেল আৰু মেজিক চেয়াৰো হ'ব আৰু হাঁহ চকুত গামোচা বান্ধি হাঁহ ধৰা প্ৰতিযোগিতা ইয়াত অব্যাহত আছে ভিডিঅ'জনী ভাৰ্গৱে দেখাব ইয়াতে শাৰী পাতি আছে টেকেলি ভাঙিবৰ বাবে বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলে আমি ছাত্ৰ ছাত্ৰীসকলৰ কিছু মনোভাৱ জানিবৰ কাৰণে চেষ্টা কৰিম তেখেতসকল ক'ৰ পৰা আহিছে কি আশা লৈ আহিছে তোমাৰ নামটো কি ভণ্টি তুমি ক'ৰ পৰা আহিছা নতুন ফটাখিনি টাউন হাইস্কুলৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে টেকেলি ভাঙিবা হা অঁ টেকেলি ভাঙিম আগতে ভাঙিছানে অঁ আগৰ স্কুলত ভাঙিছিলোঁ এবাৰ সদায় প্ৰতি বছৰে অনুষ্ঠিত হয় তোমালোকৰ হয় হয় কেনেকুৱা লাগিছে ইয়াতে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আহিছে ইয়াতে ক্ৰীড়াৰ যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা পৰম্পৰাগত খেল ইয়াতে আয়োজিত কৰিছে লুপ্ত পায় যিবোৰ খেল আছে ভাল লাগিছে আৰু চব স্কুলৰ পৰা যাতে আমাৰ স্কুলটো জিতে আৰু কিমানজন ছাত্ৰ ছাত্ৰী আহিছে তোমালোকৰ স্কুলৰ পৰা 28 নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইদৰে শাৰী পাতি আছে বিভিন্ন স্কুলত তেখেতসকলে টেকেলি ভাঙিবৰ বাবে ইতিমধ্যে সাজু কৰি তুলিছে নিজকে তোমাৰ ভণ্টি তোমাৰ নামটো কি আফিজা বেগম কোন স্কুলৰ পৰা আহিছা ফটাহিল নতুন ফটাহিল টাউন হাই স্কুল কেনেকুৱা লাগিছে টেকেলি ভাঙিব মন ৰৈছা অঁ আগতে খেলিছা নে টেকেলি ভঙা অঁ খেলিছোঁ কেনেকুৱা লাগিছে ভাল লাগি আছে কিমানজন ছাত্ৰ ছাত্ৰী আহিছা কিমানজন ছাত্ৰ ছাত্ৰী আৰু খেল টেকেলি ভঙাৰ সমান্তৰালভাৱে ৰচিতনা খেলো চলি আছে টেকেলি ভাঙিবানে আৰু বেলেগ খেলো খেলিবা মিউজিক চেয়াৰ খেলিম অঁ স্কুলতো খেলা অঁ কোন স্কুলৰ পৰা আহিছা আৰ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় কেইজন আছে ছাত্ৰ ছাত্ৰী গোটেই ক্লাছ 6-8 আৰু 8-9 গোটেইখিনি আহিছে ইয়াতে টেকেলি ভাঙিব পাৰে শাৰী পাতি আছা কেনেকুৱা লাগিছে ভাল লাগিছে আৰু খেল খেলিছানে অকল টেকেলি ভাঙিবা টেকেলি ভঙাই খেলিছোঁ নিশ্চয় ক'ব লাগিব যে তেখেতলোকে টেকেলি ভাঙিবৰ বাবে এইদৰে শাৰী পাতি আছে পৰম্পৰাগত যি খেল আছে সেই খেল খেলিবৰ বাবে দেখা পোৱা গৈছে যে শাৰী পাতি আছে নিশ্চয়কৈ এটা অসমৰ পৰম্পৰাগত খেলৰ বাবে ইতিমধ্যে এটা ভাল খবৰ এইদৰে নতুন প্ৰজন্ম আগবাঢ়ি আহিছে পৰম্পৰাগত খেল খেলিবৰ বাবে অসমত বৰ্তমান সময়ত লুপ্ত পোৱা অৱস্থাত থকা যিসমূহ খেল আছে সেইসমূহ কিছু খেল ইতিমধ্যে প্ৰমোট কৰা হৈছে বা কিছু নৱপ্ৰজন্মৰ মাজলৈ আকৌ জনপ্ৰিয়তা কৰিবৰ কাৰণে ইতিমধ্যে যুৱ কল্যাণ তৰফৰ পৰা ইতিমধ্যে
পদক্ষেপ গ্রহণ করা হয়েছে আর এগারী মানে ছাত্রী চলে আসবলে চেষ্টা করি। তোমালোক কোরপর আইসা, তোমার নামটো কি? মোর নামটো প্রিয়াক্ষী বরা, আমি টিসির পর আইসো। কেনেকুয়া লাগিছে টেকেলি ভাঙিবলে রখি আছা ইমান দীঘল লাইন? রখি আছো আর ইমান আশাবাদী, টেকেলি ভাঙিব পারি মানে? পারি। আগতে খেলার অভ্যাস আছে? আছে। কত খেলা, ঘর খেলা না স্কুল খেলা? স্কুল খেলিছিল। এটা সময়ত টেকেলি ভঙা প্রতিযোগিতা খুব জনপ্রিয় আছে আর বর্তমান সময়ত অল্প লুপ্তপ্রায় হয়ে পড়ছে, চুকে কোণে কিছু কিছু জায়গা আছে, আকো ইয়াতে আনিছে, কেনেকুয়া লাগিছে? ভাল লাগিছে। নবপ্রজন্ম ইয়ারপা উপকৃত হব কি ভাবা? ভালে ভালে। নিশ্চয় কব লাগিব যে এগারী নবপ্রজন্মর যখন ছাত্র ছাত্রীয় ইতিমধ্যে কৈছে যে পরম্পরাগত যে খেল ইয়াতে উপভোগ করে আছে বা খেল খেলিব কারণে উজ্জ্বত হয়েছে, নিশ্চয় ভাল দিক। তোমালোক কোরপর আইসা? মাদ্রাসা ইংলিশ হাই স্কুল। ভাল লাগছে, ভাল লাগছে। আগতে ভাঙিছানে টেকেলি? নাই খেলা। প্রথম খেলিবা? ইয়াতো ট্রেডিশনেল স্পোর্টস হয়, গতি ট্রেডিশনেল স্পোর্টসক আকৌ প্রমোট করবর কারণে অসম সরকার তরফৰ পৰা যি নেহেৰু ষ্টেডিয়ামৰ বাকৰিত ইয়াতে আয়োজন করা হয়েছে, নিশ্চয়কৈ প্রশংসনীয় পদক্ষেপ। কি কম আৰু, নিশ্চয় কব লাগিব যে ভিডিওজানি ভাৰগৱে দেখাইছে সমগ্র পরিবেশ। আর মই ইয়াৰে আৰু কিছুমান পরিবেশ দেখাব কাৰণে চেষ্টা করিম। অভারঅল যি পরিবেশ ইয়াতে এফালে চলি আছে টেকেলি ভঙা প্রতিযোগিতা, আর এফালে চলি আছে হা ধরা প্রতিযোগিতা, আর এফালে চলি আছে রশি টানা আর মিউজিক চেয়ার। আর ভিডিওজানি ভাৰগৱে দেখাব ইয়াতে মিউজিক চেয়ারও অনুষ্ঠিত হব ইতিমধ্যে, আর কিছু সময়ের পাছতে মিউজিক চেয়ার যে প্রতিযোগিতা আছে এয়া মিউজিক চেয়ার প্রতিযোগিতা আরম্ভ হব। আর আমি মিউজিক চেয়ারের কিছু দৃশ্যাংশ দেখাব কারণে চেষ্টা করে আছো। ভিডিওজানি ভাৰগৱে দেখা হয়েছে সমগ্র পরিবেশ, বিভিন্ন ছাত্র বিভিন্ন বিদ্যালয়ের পর অহা ছাত্র ছাত্রীসকলে মিউজিক চেয়ার প্রতিযোগিতা অংশগ্রহণ করবর কারণে আমার উদ্যত হয়েছে। মানে এগারী ছাত্রী আসলে যাবলে চেষ্টা করি। কোরপর আইসা? মানে গুয়াহাটি বীরুবাড়ি। তাদের কেনেকুয়া লাগছে এটা মিউজিক চেয়ার প্রতিযোগিতা অংশগ্রহণ করবা? ভাল। আগতে মিউজিক চেয়ারত অংশগ্রহণ করেছে না প্রতিযোগিতা? করেছো। আর কিবা খেল খেলিছা না? ইয়াতো আর ট্রেডিশনাল স্পোর্টস বহুত হয়ে আছে। না, মই খালি ম্যাজিক চেয়ারই খেলিছো। আর নিশ্চয়কৈ কব লাগিব যে ভিডিও জার্নালিস্ট ভাৰগৱে দেখা যায় সমগ্র পরিবেশ আর খন্তেক সময় বিরতির পাছতে ইতিমধ্যে আরম্ভ হব ইয়াত মিউজিক চেয়ার প্রতিযোগিতা। আর এগারী ছাত্রী আছে, মই তেখেতৰ আসলে যাবলে চেষ্টা করিম। কি কবা, তুমি কোরপর আইসা? প্রসন্ন বিদ্যাপীঠৰ পৰা। কেনেকুয়া লাগিছে ইয়াতে মিউজিক চেয়ার? ইয়াতেতো বিভিন্ন ট্রেডিশনাল স্পোর্টস চলি আছে আর তুমি মিউজিক চেয়ার অংশগ্রহণ করেছা, আর কিবা অংশগ্রহণ করেছা নাকি? হয়, হাত ধরাত। কিমান আহিছে? আহিছে 20 জন মান আহিছে। চিত্র স্যার আহিছে, আমার স্যার আহিছে। এগারী শিক্ষক, বোধ শিক্ষক, আপনি শিক্ষকতা করে ইয়াতে লো আছে ছাত্র ছাত্রীখিন ট্রেডিশনাল স্পোর্টস খেলার বাবে, কেনেকুয়া লাগিছে ইয়াতে? যথেষ্ট ভাল লাগিছে, কিন্তু পরিপাতি হওয়া নাই, মানে আমি কি হয় স্কুলের পর আনি কি আনি কি আনি তেনেকুয়া তেন হেরি না। আর প্লাস মানে এটা কি শাখা নাই, ইয়াতে এল পি স্কুল বা হাই স্কুল এম ই স্কুল তেনেকুয়া শাখা নাই, সেইটো বয়সের কোনো তারতম্য, সেইকাৰণে থাকিলে ভাল লাগিল হয়। প্লাস মানে এতে খোৱা কোনো ব্যবস্থা করা নাই, সেই এটা মানে বিসংগতি হয়েছে। তথাপিও যিয়ে নহওক সুচারুরূপে চলি আছে আর যখন মানে খেলখন চলাই আছে সুন্দরভাবে চলাই আছে, আমিও তাতে সহযোগ করে ছাত্র ছাত্রীয়ে অংশগ্রহণ করে যথেষ্ট ভাল পাইছে। আর বিদ্যালয়ত বছরি যে বার্ষিক ক্রিয়া হয় সেই ক্রিয়াত আপনাকে ট্রেডিশনাল স্পোর্টস সংযুক্ত করে? হয়, নিশ্চয় করা হয়। তার বছরত মানে আমার একটা পয়সা দিয়া হয় বিদ্যালয়, এই বিদ্যালয়ত সেই পয়সার আমার মানে খেলা সামগ্রী বলে আরো সময় যেতিয়া আমার বিদ্যালয় নিয়ম যখন দিনপঞ্জী আছে সেই দিনপঞ্জীর মতে আমি খেলাধুলার ব্যবস্থা করা হয়, সেই মতে আমি প্রাইজ ডিস্ট্রিবিউশন করা হয় ছাত্র ছাত্রীর মাজে। বর্তমান সময়ত একাংশ কিছু খেল লুপ্ত পায় অবস্থা আছে অসমৰ যিবোৰ ট্রেডিশনাল খেল, গতিকে অসম সরকার ফলৰ পৰা যি পদক্ষেপ গ্রহণ করেছে সেই নিতান্ ত প্রশংসনীয়? নিশ্চয় প্রশংসনীয়, আমার থলুয়া এইবিলাক খেল আমার জিয়াই থাকাটো আমি সদায় বিচাৰো আর থাকিবও লাগে, তেতিয়াই আমার পিছর মানে লড়া প্রজন্মবিলাকে এইবিলাক খেলৰ কথা জানিব আর এইবিলাক আমার লুপ্ত হওয়া খেলাবিলাক আমার জিয়াই থাকিব। অলপতে গুৱাহাটী ৰাজগড়ত এটা ট্ৰেডিশনেল স্পোর্টস মিউজিয়াম ইয়াতে গঢ়ি তোলা হয়েছিল চিৰঞ্জীৱ শৰ্মাৰ নেতৃত্বত গঢ়ি তোলা হৈছে, গতিকে আপোনালোকৰ বিদ্যালয়ৰ তৰফৰ পৰা তেনেকুৱা ধৰণৰ মিউজিয়ামত যদি আপোনালোকে লৈ আহে নিশ্চয়কৈ এটা ভাল উপকৃত হ'ব ছাত্ৰ ছাত্ৰীসকল? নিশ্চয় উপকৃত হ'ব, খেলা খেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰী উজ্জ্বল ভৱিষ্যত আজিকালি, যিহেতু খেলা নহ'লে খেল আৰু শিক্ষা দুইটা ওতপ্ৰোতভাৱে জড়িত, গতিকে এইটো মানে 100% উন্নতি হ'ব। কৰণীয় কি আছে, গতিকে যিসকল পুৰণি খেল আছিলে সেইবোৰ আকৌ নৱপ্ৰজন্মৰ মাজলৈ উলিয়াই নিয়াৰ ক্ষেত্ৰত কেনেদৰে আগবাঢ়িলে মানে ভাবি আপুনি এগৰাকী সচেতন নাগৰিক হিচাপে? সচেতন নাগৰিক আমি ইয়াক পুৰণি খেলখিনিও মানে থাকিব লাগে আৰু নতুন খেলকো প্ৰাধান্য দি যিটো মানে বৰ্তমান খেলাত যিটো ল'ৰা ছোৱালী উন্নতি সাধিব পাৰে বিভিন্ন মানে ক্ৰিয়াকলাপৰ জৰিয়তে শিক্ষাৰ মাধ্যমেৰে হওক বা তেখেতৰ ভৱিষ্যতটো উন্নতি গঢ়িব পাৰে আৰু খেলবিলাকো আমাৰ মাজৰ মানে মানে বন্ধুত্ব সুলভ হৈ মানে মিলা প্ৰীতি হৈ জীয়াই থাকে, এই কামনা।
যেনেকৈ আপোনালোকক বিদ্যালয়সমূহ আমন্ত্ৰণ কৰি আনিছে, গতিকে বিদ্যালয়ে বিদ্যালয় সোমাব লাগিব, বিদ্যালয়লৈ সোমালেহে এনেকৈ প্ৰতিযোগিতা আয়োজন কৰিলেহে হয়তো নৱপ্ৰজন্মৰ খেলুৱৈসকলৰ মাজত ওচৰ পাবগৈ খেলসমূহ। এটা মাত্ৰ কি হৈছে ইয়াতে মানে আমাৰ খেলবিলাক যদিনো আজি বহুত স্কুলে মানে অহা নাই বা অনীহা প্ৰকাশ কৰে, যেনে বাধ্যতামূলক হিচাপে তেনেকুৱা যদি কৰে আৰু বিভিন্ন বিদ্যালয় যদি নাহে তেতিয়াহ'লে আৰু বন্ধুত্বসুলভভাৱে স্কুলবিলাক গঢ়ি উঠিব আৰু ল'ৰা ছোৱালী ইজনে সিজনৰ মাজত মানে ভাৱ বিনিময় কৰি যথেষ্ট আনন্দিত হ'ব আৰু খেলসমূহ জীয়াই থাকিব। কোন স্কুলৰ আৰু কি ডিজাইনেশ্যন আছে আপোনাৰ? মই প্ৰসন্ন বিদ্যাপীঠত কাম কৰি আছোঁ বৰ্তমান। মই আগতে দিছপুৰ আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিলোঁ, এতিয়া ইয়াতে মানে আমাৰ স্কুলখন লগ হৈছে তাতে শিক্ষকতা কৰি আছোঁ। নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয়কৈ এগৰাকী শিক্ষকে এটা কথা উল্লেখ কৰিছে যে যদিহে পৰম্পৰাগত খেলটো বিদ্যালয়সমূহত বাধ্যতামূলক কৰা হয় সেই নিশ্চয়কৈ এটা আদৰণীয় দিশ হ'ব, যিহেতু পৰম্পৰাগত খেলসমূহ ইতিমধ্যে কিছু পৰিমাণে হ'লেও লুপ্তপ্ৰায় অৱস্থালৈ গৈ আছে, গতিকে নৱপ্ৰজন্মৰ মাজত উলিয়াই দিয়াৰ ক্ষেত্ৰত এই যি পদক্ষেপ সেই পদক্ষেপ নিশ্চয় প্ৰশংসনীয়। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাই যে সমগ্ৰ পৰিৱেশ ইতিমধ্যে ৰচিতনা খেলত অংশগ্ৰহণ কৰিছে, বিভিন্ন বিদ্যালয়ৰ ছাত্ৰীয়ে আৰু দুটা দলে ইতিমধ্যে দুখন বিদ্যালয় দলে ইতিমধ্যে খেলিবৰ কাৰণে আয়ত্ত হৈছে, এখেতসকলে টানি আছে কোনটো দল জিকিব আমি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে কোনটো দল জিকিলে ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাই আছে। ইতিমধ্যে দেখা পোৱা গৈছে যে ইয়াত লোকে লোকাৰণ্য হৈ পৰিছে, বিভিন্ন বিদ্যালয়ৰ খেলুৱৈসকলে আহি পেলাই ভিৰ কৰিছে, পৰম্পৰাগত খেল খেলিবলৈ আনন্দ প্ৰকাশ কৰিছে, বিভিন্ন বিদ্যালয় খেলুৱৈসকলে আহি পেলাই ইয়াতে ভিৰ কৰিছে। আমি আশা কৰিছোঁ যে আগন্তুক সময়ত এইসকল খেলুৱৈ এইসকল নৱপ্ৰজন্মৰ খেলুৱৈ যোগেদিয়ে ইতিমধ্যে পৰম্পৰাগত যি খেল আছে সেই পৰম্পৰাগত খেলে এটা নতুন মাত্ৰা পাব আৰু অসমত যি পৰম্পৰাগত বা প্ৰচলিত যি খেলসমূহ আছিলে সেই খেলসমূহ আকৌ পুনৰুদ্ধাৰৰ যি প্ৰচেষ্টা হাতত লৈছে অসম চৰকাৰে বা ক্ৰীড়াভাৱে ক্ৰীড়া বিভাগে সেই প্ৰচেষ্টা নিশ্চয় ফলৱৰ্তী হ'ব, তেতিয়াহে আমাৰ থলুৱা খেলসমূহ পুনৰুজ্জীৱিত হ'ব আৰু পুনৰুজ্জীৱিত হ'লে আগন্তুক সময়ত নৱপ্ৰজন্মৰ মাজলৈ সেইসমূহ খেল আকৌ আগুৱাই যাব আৰু নৱপ্ৰজন্মই সেই খেলখিনি আগুৱাই ল'ব।